বুবু বহুত দুষ্ট, ই আকৌ কাকক দম দিছে, আকৌ যাব দম দিবলে। এইটো এইটো দেখিছে, এইটো ইমান দুষ্ট যিমান পাৰে। আ বুবু কিয় কাজিয়া কৰিবলৈ লৈছা? তুমিতো ভাল ল'ৰা হয়, ভাল ল'ৰা। চাওঁ চাওঁ চাওঁ, তুমিতো ভাল ল'ৰা, কাজিয়া কিয় কৰিব লাগে? কি কৰিছা? দুষ্ট কৰিছা, দুষ্ট কৰিছা, দুষ্ট। চাওঁ কিয় দুষ্ট কৰিছা, এইপিনে চাওঁ, এইপিনে। আপুনি এইটো দুষ্ট বুবু, ই কাজিয়া কৰিব গৈছে, এতিয়া কাজিয়া কৰিব ককাহঁতৰ লগত। এইটো